Hello viewers, welcome to Priyadarshini's Vlogs. Aji mo apnalokor babe loi hisu eti healthy salad recipe. Babe mo loisu keitaman badam, etugraman narikol, bilahi, tiyo, hiju alu, gojali ulua boot aru mogu, ada, joloki aru piyaj. Eta prothomote moi boot aru mogu kini batitut dilom. Area Hizualu Tapas of Katu had the Okinuia Pisu Area Katu Abilahi Logote Madame Arunaikol Arusekot Pian Zolokiaro Adao Yatidis. অলপমান আচাৰৰ তেল দি দিছো আপোনালোকে যিকোনো আচাৰৰ তেল ব্যৱহাৰ কৰিব পাৰে নাইবা মিঠাতেলো দিও বুলিলে দিব পাৰে আৰু অলপমান কলা নিমখ দি এতিয়া আটাইবোৰ সামগ্ৰী সানি লৈছো একেবাৰে সহজ পদ্ধতিৰে প্ৰস্তুত কৰা এবিধ সালাদ আপোনালোকে হয়তো কোনোৱে বনাই খাইছে যদি খোৱাও নাই তেনেহলে এবাৰ খাই চাব বুলি অনুৰোধ জনালো আপোনালোকে যদি আগতে এনেদৰে সালাদ খাইছে তেনেহলে মোক কমেন্ট কৰি জনাব বুলি আশা ৰাখিলো প্ৰিয় দৰ্শকসকল মোৰ এই আজিৰ ভিডিঅটি চাই আপোনালোকে কেনে পালে নিশ্চয় কমেন্ট কৰি জনাব লগতে মোৰ চেনেলটি সাবস্ক্রাইব কৰি বেল আইকনটি হিট কৰিবলৈ অনুৰোধ জনালো আকৌ আহিম আন এটি নতুন ভিডিঅ লৈ আজিলৈ আহোঁতেনে ধন্যবাদ।